নমস্কাৰ পুনৰ এটা নতুন টিউটোৰিয়েল ভিডিও এটা লৈ আহিছো। আজি মই আঁকিম একফাল ৰঙালাও পাম্পকিন বুলি কয় ইংলিছত। তো এইটো ৰঙালাও মই ৱাটাৰ কালাৰ কৰিম আৰু ইয়াৰ কাৰণে মই পেপাৰটো ইউজ কৰিছো Brustro 200 GSM পেপাৰটো আৰু মই কালাৰটো Brustro ৱাটাৰ কালাৰ ইউজ কৰিছো আৰু ব্ৰাছ ইউজ কৰিছো ষ্টেচনাৰী ব্ৰাছ মুভ ব্ৰাছ আৰু ডিটেইলিঙৰ ষ্টেচনাৰী ব্ৰাছ আৰু পোনপ্ৰথমে মই বেকগ্ৰাউণ্ডটো কৰি লম একদম ব্লেক কালাৰ আৰু কাষত অলপ ব্ৰাউন টাইপৰ কালাৰ মিক্সিং আছে তো হেতু কৰি লম। বেছ লেয়াৰটো একদম পানী দি মই গোটাখিনি কৰি লম আৰু তলৰখিনি ব্ৰাউন কালাৰ অলপ ইয়েলো মিক্স হ'ব, এইখিনি একদম লাষ্টত ডিটেইলিংটো কৰি দিম। আৰু ইয়াতে লেমন ইয়েলোটো অলপ ইউজ হ'ব এই তলৰ থোৱাখিনিত আৰু ইয়াতে শ্বেডো আছে আৰু তলত কেইটামান গুটি আছে ৰঙালাওৰ গুটি কেইটা মই একদম লাষ্টত ডিটেইলিং কৰিম। তাৰ আগতে বেকগ্ৰাউণ্ডটো কৰি লৈছো একদম পানীৰে বিয়লাই আৰু এবাৰ আহিছো আৰু এটা লেয়াৰ কৰিব লাগিব। ব্লেক কালাৰটো অলপ পাতল হৈ আছে, এইটো আৰু এটা লেয়াৰ কৰি অলপ ডাঠ কৰি দিম। এবাৰ ৰঙালাওটোত কৰিম। ৰঙালাওটো আপোনাৰ প্ৰথমতে লেমন ইয়েলোটো একদম পাতলকৈ কৰি দিছোঁ, তাৰপিছত আৰু এটা ইয়েলো কালাৰ আছে অলপ ডিপ টাইপৰ, সেইটো কালাৰ অলপ মিক্স হ'ব আৰু এইটো কালাৰৰ পিছত অৰেঞ্জ কালাৰটো হ'ব, অৰেঞ্জ কালাৰৰ পিছত একদম ৰেড কালাৰটো, এইকেইটা কালাৰ একাধিক্ৰমে কৰিব লাগিব অলপ মিলাই ডাৰ্ক টু লাইট তেনেকৈ। তাৰপিছত এইখিনি শুকোৱাৰ পিছত আৰু গুটিকেইটা বেছ লেয়াৰটো বনাই ল'ম। তাৰপিছত গোটেইখিনি শুকোৱাৰ পিছত একদম লাষ্ট ফিনিচিঙত আপোনাৰ ডিটেইলিঙৰ কাম কৰিম। তো ভিডিঅ'টো আপোনালোকে চাই থাকিব, ষ্টেপ বাই ষ্টেপ বুজি পাব তেতিয়াহ'লে।
ফাইনেলি ছবিখন অঁকা হৈ গ'ল আৰু এতিয়া মই কাষৰ বৰ্ডাৰটো টেপখিনি মাস্কিং টেপটো মই এৰুৱাই দিছোঁ আৰু ভিডিঅ'টো চাই আপোনালোকে কেনে পাইছে কমেণ্টত নিশ্চয় জনাবলৈ নাপাহৰিব আৰু লাইক এটা কৰি দিব আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব ভিডিঅ'টো অকণমান আৰু নেক্সট আৰু এটা টিউটৰিয়েল ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে তো আজিলৈ আহিছোঁ টিল দেন টাটা বাই